নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন ভিডিঅ' লৈ। আজিৰ ভিডিঅ'ৰ বিষয়বস্তুটো হৈছে ইজ ইট পচিবল টু গেট এ জব অন কম্পেনচেটেড এপইণ্টমেণ্ট আফটাৰ এপ্ৰুভেল অফ দি SLC। অৰ্থাৎ ষ্টেট লেভেল কমিটিয়ে এপ্ৰুভ কৰি দিয়াৰ পিছত কম্পেনচেটেড এপইণ্টমেণ্টৰ গ্ৰাউণ্ডত চাকৰি পোৱাটো পচিবল নে, সম্ভৱ নে, এই বিষয়ে আজি চমুকৈ চৰ্চা কৰিম। এই বিষয়টো উত্থাপন কৰাৰ আজিৰ উদ্দেশ্যটো হৈছে মোক এজন ব্যক্তিয়ে প্ৰশ্ন কৰিছিল ৰাতিপুৱা। তেওঁক জনাব লাগে যে কম্পেনচেটেড এপইণ্টমেণ্টৰ কাৰণে যেতিয়া ষ্টেট লেভেল কমিটিয়ে এপ্ৰুভেল দিলে, ষ্টেট লেভেল কমিটিয়ে এপ্ৰুভেল দিয়াৰ পিছত কম্পেনচেটেড এপইণ্টমেণ্ট গ্ৰাউণ্ডত চাকৰিটো পোৱাটো সম্ভৱ হয় নে নহয়, বা কিমান দূৰ পচিবিলিটি থাকে, এই বিষয়েটো জানিবলৈ ইচ্ছুক। সেইকাৰণে বিষয়বস্তুটো আজি উত্থাপন কৰিছোঁ, মন দি শুনিব। অধ্যয়ন কৰাৰ পিছত দেখা গৈছে ইট ইজ পচিবল টু গেট এ জব অন কম্পেনচেটেড এপইণ্টমেণ্ট আফটাৰ এপ্ৰুভেল অফ দি SLC ষ্টেট লেভেল কমিটি or screening committee, provided a suitable vacancy is available and the other conditions of the scheme are met. State level committee approve কৰি দিয়াৰ পিছত কম্পেনচেটেড এপইণ্টমেণ্টৰ গ্ৰাউণ্ডত চাকৰি পোৱাটো সম্ভৱ হয়, কিন্তু তাতে এটা কথা আছে, ভেকেঞ্চি এভেইলেবিলিটিৰ ওপৰত ডিপেণ্ড কৰিব। অৰ্থাৎ ভেকেঞ্চি আছেনে নাই তাৰ ওপৰত নিৰ্ভৰ কৰিব আপুনি চাকৰিটো পাবনে নাপায় ষ্টেট লেভেল কমিটি এপ্ৰুভ কৰাৰ পাছত। Sorry. And the other conditions of the scheme are met. ষ্টেট লেভেল কমিটিয়ে এপ্ৰুভ কৰি দিলে তেতিয়া আপুনি কম্পেনচেটেড এপইণ্টমেণ্টৰ গ্ৰাউণ্ডত চাকৰিটো পাব পাৰে, কিন্তু তাতে এটা কথা আছে, সেইটো ডিপেণ্ড কৰিব ভেকেঞ্চি আছেনে নাই আৰু স্কিমৰ যে অন্য কেতবোৰ ক্ৰাইটেৰিয়া আছে সেইবোৰ আপুনি ফুলফিল কৰিছেনে নাই তাৰ ওপৰত ডিপেণ্ড কৰিব। এতিয়া আমি বুজিম প্ৰচেছটো কেনেকুৱা ধৰণৰ, অৰ্থাৎ আণ্ডাৰষ্টেণ্ডিং দি প্ৰচেছটো কেনেকুৱা ধৰণৰ। এক নম্বৰতে আপুনি জানি থওক, দি state level committee or district level committee in some cases reviews applications for compensation appointment and recommended eligible candidates for appointment. অর্থাৎ state level committee approval is recommendation. State level committee যে আপোনাৰ নামটো এপ্ৰুভ কৰিছে সেইটো এটা ৰিকমেণ্ডেশ্যন হয়। সেইকাৰণে কৈছে দি SLC or DLC in some cases reviews applications for compassionate appointment. কিছুমান ক্ষেত্ৰত কি হয়, SLC আৰু DLCয়ে এপ্লিকেশ্যনসমূহ ৰিভিউ কৰে। কম্পেনচেটেড এপইণ্টমেণ্টৰ কাৰণে যিবিলাক আবেদন পত্ৰ দিয়া হৈছে, কিছুমান ক্ষেত্ৰত SLC আৰু DLCয়ে সেইবিলাক ৰিভিউ কৰে আবেদন পত্ৰসমূহ। এণ্ড ৰিকমেণ্ডেড এলিজিবল কেণ্ডিডেটছ ফৰ এপইণ্টমেণ্ট, আৰু তাৰপিছত ৰিকমেণ্ড কৰি দিয়ে কেণ্ডিডেটজনক এপইণ্টমেণ্টৰ কাৰণে। দিছ এপ্ৰুভেল মিনছ your case has been assessed and deemed suitable for a job under the scheme. এই যে ষ্টেট লেভেল কমিটিয়ে এপ্ৰুভেলটো দিছে, ৰিকমেণ্ডেশ্যনটো দিছে, ইয়াৰ অৰ্থটো হৈছে আপোনাৰ কেছটো SLCয়ে এছেছ কৰিছে, চোৱা চিতা কৰিলে, চাই ল'লে, এছেছ কৰিলে আৰু ডিমড সুইটেবল আৰু ধৰি ল'লে এই স্কিমৰ আণ্ডাৰত আপুনি চাকৰিটো পাব লাগে। অৰ্থাৎ ষ্টেট লেভেল কমিটিয়ে যে এপ্ৰুভেল দিছে সেইটো এটা
ৰিকমেণ্ডেশ্যন হয়। আৰু SLC আৰু DLC অথবা DLCয়ে কেতবোৰ ক্ষেত্ৰত কি কৰে, আবেদন পত্ৰসমূহ কম্পালছৰি এপইণ্টমেণ্টৰ কাৰণে যি আবেদন পত্ৰ দিয়া আছে সেই আবেদন পত্ৰসমূহ ৰিভিউ কৰে। তাৰ পিছত এলিজিবল কেণ্ডিডেটসমূহৰ নাম ৰিকমেণ্ড কৰি দিয়ে এপইণ্টমেণ্টৰ কাৰণে। দিছ এপ্ৰুভেল মিনছ, এই যে এপ্ৰুভেল কৰিছে ইয়াৰ অৰ্থটো হ'ল আপোনাৰ কেছটো এছেছ কৰা হৈছে আৰু ধৰি লোৱা হৈছে যে আপুনি সুইটেবল সেই চাকৰিটোৰ কাৰণে আণ্ডাৰ দি স্কিম। ইয়াৰ পিছৰ পৰ্যায়টো হৈছে ভেকেঞ্চি ইজ এছেঞ্চিয়েল। এইটো মন কৰিব শব্দটো, ভেকেঞ্চি ইজ এছেঞ্চিয়েল। অৰ্থাৎ এ কি কণ্ডিশ্যন ফৰ এনি কম্পেছনেট এপইণ্টমেণ্ট ইজ দি availability of a vacancy meant for this purpose. আপোনাৰ নামটো ষ্টেট লেভেল কমিটিয়ে এপ্ৰুভ কৰি দিলে, ৰিকমেণ্ড কৰি দিলে, সুইটেবল পালে যে আপোনাক চাকৰিটো দিব পাৰে কম্পেছনেট এপইণ্টমেণ্টৰ গ্ৰাউণ্ডত। কিন্তু ভেকেঞ্চিটো আছেনে নাই সেইটো হ'ল মূল বিষয়। অৰ্থাৎ যদি ভেকেঞ্চি আছে তেতিয়াহ'লে আপোনাৰ পোৱাৰ সম্ভাৱনা অধিক, আৰু যদি ভেকেঞ্চি নাই তেতিয়াহ'লে আপুনি পোৱাৰ সম্ভাৱনা অতি ক্ষীণ। সেইকাৰণে কৈছে এ কি কণ্ডিশ্যন ফৰ এনি কম্পেছনেট এপইণ্টমেণ্ট ইজ দি এভেইলেবিলিটি অফ এ ভেকেঞ্চি মেণ্ট ফৰ দিছ পাৰ্পাছ। মূল কণ্ডিশ্যনটো হৈছে কম্পেছনেট এপইণ্টমেণ্টৰ যে ভেকেঞ্চি এভেইলেবল আছেনে নাই সেই স্কিমৰ কাৰণে, সেইটো মূল বিষয়। SLCয়ে এপ্ৰুভ কৰাৰ পিছত ভেকেঞ্চি আছেনে নাই তাৰ ওপৰত ডিপেণ্ড কৰিব আপুনি চাকৰিটো পাবনে নাপায়। মনত ৰাখিব, দি এপ্ৰুভেল ফ্ৰম দি SLC মেক্স ইউ এন এপ্ৰুভড কেণ্ডিডেট বাট দি ফাইনেল জব অফাৰ্ড ডিপেণ্ডছ অন এ suitable vacancy opening up. মন কৰিব লেংগুৱেজটো, the approval for the SLC makes you an approved candidate. আপোনাক যে SLCয়ে এপ্ৰুভ কৰিছে, makes you an approved candidate. The approval from the SLC makes you an approved candidate. SLCয়ে এপ্ৰুভেলৰ অৰ্থটো এইটোৱেই যে আপোনাক এপ্ৰুভ কৰিছে কেণ্ডিডেট হিচাপে। বাট দি ফাইনেল জব অফাৰ্ড ডিপেণ্ডছ অন এ সুইটেবল ভেকেঞ্চি অপেনিং আপ। আপোনাৰ নামটো ৰিকমেণ্ড কৰিছে SLCয়ে, ষ্টেট লেভেল কমিটিয়ে এপ্ৰুভ কৰি দিছে, সুইটেবল বুলি কৈছে, চাকৰিটো পাব লাগে আপুনি স্কিমৰ আণ্ডাৰত। কিন্তু সেইটো ডিপেণ্ড কৰিব ভেকেঞ্চি আছেনে নাই তাৰ ওপৰত। মনত ৰাখিব, নিড বেছড স্কিম নট এ ৰাইট। আৰু এটা প্ৰচেছ হ'ল কম্পেছনেট এপইণ্টমেণ্ট ইজ এ ৱেলফেয়াৰ মেজাৰ টু প্ৰভাইড ইমিডিয়েট ৰিলিফ টু এ ফেমিলি ফেচিং ফিনেন্সিয়েল হাৰ্ডশ্বিপ আফটাৰ ডেথ অৰ মেডিকেল ৰিটায়াৰমেণ্ট অফ এ গভৰ্ণমেণ্ট এমপ্লয়ী, নট এ গ্যাৰাণ্টেড ৰাইট টু এমপ্লয়মেণ্ট। এই প্ৰচেছৰ ভিতৰত আৰু এটা কথা উল্লেখ কৰি থৈছে, কম্পেনশ্যনৰ যিটো এপইণ্টমেণ্ট আপোনাক যে দিব চাকৰিটো কম্পেছনেট এপইণ্টমেণ্টৰ গ্ৰাউণ্ডত, সেইটো এটা চৰকাৰৰ ৱেলফেয়াৰ মেজাৰ বুলি কৈছে। এইকাৰণে দিয়া হয় যিজন গভৰ্ণমেণ্ট এমপ্লয়ী ঢুকালে তেওঁৰ ফেমিলি মেম্বাৰক ইমিডিয়েট ৰিলিফ দিয়াটো, ফিনেন্সিয়েল ইমিডিয়েট ৰিলিফ দিয়াটোৱে ইয়াৰ মূল উদ্দেশ্য। অথবা কোনোবা যদি মেডিকেল ৰিটায়াৰমেণ্ট পাইছে বা অথবা যদি কোনোবা ডেথ হৈছে গভৰ্ণমেণ্ট এমপ্লয়ী, তেওঁৰ ফেমিলিয়ে যাতে ইমিডিয়েট ফিনেন্সিয়েল ৰিলিফ পায়, সেইটোৱে এই স্কিমৰ উদ্দেশ্য। কিন্তু এইটো গ্যাৰাণ্টেড ৰাইট নহয় এমপ্লয়মেণ্টৰ। অৰ্থাৎ আপুনি চাকৰিটো পাব বুলি এইটো গ্যাৰাণ্টি দিব নোৱাৰে চৰকাৰে, কাৰণ এইটো এটা ৱেলফেয়াৰ মেজাৰ বুলি কৈছে। এমপ্লয়ীজনৰ ডেথ হ'ল while he is in service or he was in service, আৰু মেডিকেল ৰিটায়াৰমেণ্ট পালে, তেতিয়াহ'লে এই কম্পেনশ্যনৰ গ্ৰাউণ্ডত যে আপোনাক চাকৰি দিব সেইটো এটা ৱেলফেয়াৰ স্কিম বুলি কৈছে, ৱেলফেয়াৰ মেজাৰ বুলি কৈছে। এইকাৰণে দিয়া হয় যাতে যিজন গভৰ্ণমেণ্ট এমপ্লয়ী ঢুকালে বা মেডিকেল ৰিটায়াৰমেণ্ট হ'ল তেওঁলোকৰ ফেমিলিয়ে যাতে ফিনেন্সিয়েল ৰিলিফটো পায় ইমিডিয়েটলি, সেইটোহে এইটো এই স্কিমৰ উদ্দেশ্য। কিন্তু এইটো গ্যাৰাণ্টেড ৰাইট নহয় যে এমপ্লয়মেণ্টৰ যে আপুনি চাকৰিটো পাবই, এইটো কোনো গ্যাৰাণ্টেড ৰাইট নহয়, মনত ৰাখিব।
ইয়াৰ পিছৰটো হৈছে টাইমলাইন ইজ ক্ৰুচিয়েল, অৰ্থাৎ the application are considered on a need basis, open comparative assessment with other application. Claims are generally not considered after a significant lapse of time after the death of the government employee, as the immediacy of the financial crisis is considered to have passed. আপুনি আবেদন পত্ৰখন দিছে কম্পালছৰি এপইণ্টমেণ্টৰ কাৰণে। এই এপ্লিকেশ্যনসমূহ কনচিডাৰ কৰা হয় কেৱল নিড বেচিছত, অপন কম্পাৰেটিভ এছেছমেণ্ট উইথ আদাৰ এপ্লিকেশ্যন। এজনে নহয় বহুতে এপ্লিকেশ্যন দিবতো কম্পালছৰি এপইণ্টমেণ্টৰ কাৰণে। এই এপ্লিকেশ্যনসমূহ কনচিডাৰ কৰা হয় নিড বেচিছত। ধৰি লওক 20জন মানুহে কম্পালছৰি এপইণ্টমেণ্টৰ কাৰণে ফাইল কৰিছে চাকৰি লাগে বুলি। এই 20জনেতো নাপাব, নিড বেচিছত দিয়া হ'ব, অৰ্থাৎ যাক দৰকাৰ আছে চাকৰিটো, সঁচা অৰ্থত যিজনে ফিনেন্সিয়েল হাৰ্ডশ্বিপ ফেচ কৰিছে এমপ্লয়জন ঢুকোৱাৰ পিছত বা মেডিকেল ৰিটায়াৰমেণ্ট হোৱাৰ পিছত, তেওঁকহে প্ৰিফাৰেঞ্চটো দিব চৰকাৰে এই স্কিমৰ আণ্ডাৰত। সেইকাৰণে কৈছে দি এপ্লিকেশ্যন আৰ কনচিডাৰ্ড অন এ নিড বেচিছ আপন কম্পাৰেটিভ এছেছমেণ্ট উইথ আদাৰ এপ্লিকেশ্যন। ক্লেইমছ আৰ জেনেৰেলি নট কনচিডাৰ্ড আফটাৰ এ ছিগনিফিকেণ্ট লেপছ অফ টাইম। লগতে এইটো কথাও কৈছে যদি বেছি ডিলে হৈ যায়, কনচিডাৰেবল পিৰিয়ড এটা পাৰ হৈ গ'ল, তেতিয়াহ'লে কিন্তু আপোনাৰ আবেদন পত্ৰসমূহ গ্ৰহণ কৰা নহ'ব। মনত ৰাখিব। আৰু মনত ৰাখিবলগীয়া কথাখিনি হৈছে এই ক্ষেত্ৰত আপোনালোকে মনত ৰাখিবলগীয়া কথাটো হৈছে since your case SLC has approved, you should regularly follow up with the concerned administrative department or office regarding availability of a vacancy. এটা কথা আপোনালোকে মনত ৰাখিব, যদি আপোনাৰ কেছটো ষ্টেট লেভেল কমিটিয়ে এপ্ৰুভ কৰি দিছে, এইটো আপোনাৰ ডিউটি ৰেগুলাৰলি সেই কনচাৰ্ণ এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্টৰ লগত কণ্টেক্টত থকাটো আৰু যিটো অফিচ আছে তাৰ কণ্টেক্টত থকাটো ৰিগাৰ্ডিং এভেইলেবিলিটি অফ এ ভেকেঞ্চি। যদি আপোনাৰ কেছটো ষ্টেট লেভেল কমিটি এপ্ৰুভ কৰি দিছে, তেতিয়াহ'লে আপোনাৰ এইটো ডিউটি ৰেগুলাৰলি আপুনি কণ্টেক্টত থাকিব লাগিব কনচাৰ্ণ এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্টৰ অথবা অফিচৰ। এভেইলেবিলিটি অফ এ ভেকেঞ্চি আছেনে নাই সেইটো খবৰ লৈ থকাটো আপোনাৰ ডিউটি, যদি আপোনাৰ কেছটো ষ্টেট লেভেল কমিটিয়ে এপ্ৰুভ কৰি দিছে। এপ্ৰুভ কৰাৰ পিছত এইটো আপোনাৰ ডিউটি, আপুনি কনচাৰ্ণ এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্টৰ লগত কণ্টেক্ট ৰখাটো আৰু অফিচৰ লগত কণ্টেক্ট ৰখাটো, যাতে আপুনি গম পায় ভেকেঞ্চি আছেনে নাই। মনত ৰাখিব। আৰু এটা পিছত আৰু মনত ৰাখিবলৈ কথা হ'ল, মেক চিয়'ৰ ইউ কণ্টিনিউ টু মিট অল এলিজিবিলিটি ক্ৰাইটেৰিয়া আণ্ডাৰ দি স্পেচিফিক স্কিম। For example, education qualification, marital status if applicable, etc. until the appointment is made. প্ৰথমটো হ'ল ষ্টেট লেভেল কমিটিয়ে এপ্ৰুভ কৰাৰ পিছত আপুনি কনচাৰ্ণ এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্ট আৰু অফিচৰ লগত যোগাযোগ ৰক্ষা কৰিব লাগিব, যাতে আপুনি গম পায় ভেকেঞ্চি আছেনে নাই। আৰু লগতে আপুনি এইটো চিয়'ৰ হ'ব লাগিব যিখিনি এলিজিবিলিটি ক্ৰাইটেৰিয়া ৰাখিছে সেইখিনি আপুনি ফুলফিল কৰিছে। ধৰি লওক এডুকেশ্যন কোৱালিফিকেশ্যন, মেৰাইটেল ষ্টেটাছ ইফ এপ্লিকেবল এটচেট্ৰা, যেতিয়ালৈকে এপইণ্টমেণ্টটো নহয়, এইখিনি আপুনি কৰিব লাগিব বা মনত ৰাখিব লাগিব। এতিয়া চমুকৈ আপোনালোকে জানি থওক, ষ্টেট লেভেল কমিটি এপ্ৰুভেল ইজ এ পজিটিভ ষ্টেপ। এইটো বৰ গুৰুত্ব কথা, কিন্তু মনত ৰাখিব, ষ্টেট লেভেল কমিটি এপ্ৰুভেল ইজ এ পজিটিভ ষ্টেপ। আপোনাৰ যে কেছটো ষ্টেট লেভেল কমিটি এপ্ৰুভ কৰিছে, সেইটো এটা পজিটিভ ষ্টেপ বুলি কৈছে, ভাল তাৰ অৰ্থটো। ইণ্ডিকেটিং ইয়'ৰ এলিজিবিলিটি, য'ত আপোনাৰ এলিজিবিলিটিটো ইণ্ডিকেট কৰি দিছে। যদি আপোনাৰ কেছটো ষ্টেট লেভেল কমিটিয়ে এপ্ৰুভ কৰিছে, তেতিয়াহ'লে আপুনি বুজিব লাগিব এইটো এটা পজিটিভ ষ্টেপ, আপোনাৰ সম্ভাৱনা আছে চাকৰিটো পোৱাৰ, য'ত আপোনাৰ এলিজিবিলিটিটো উল্লেখ কৰিছে। But the actual appointment is contingent on the availability of a suitable vacancy and the ongoing assessment of the family's
financial condition relative to other claims. এইটো বৰ গুৰুত্বপূৰ্ণ কথা। প্ৰথম কথা হ'ল ষ্টেট লেভেল কমিটিয়ে যদি আপোনাৰ কেছটো এপ্ৰুভ কৰিছে কম্পেনচেশ্যন এপইণ্টমেণ্টৰ কাৰণে, তেতিয়াহ'লে এইটো আপুনি ধৰি থ'ব যে এইটো এটা পজিটিভ ষ্টেপ বুলি ধৰি ল'ব, য'ত আপোনাৰ এলিজিবিলিটিটো উল্লেখ কৰিছে। কিন্তু একচুৱেল এপইণ্টমেণ্টটো ডিপেণ্ড কৰিব ভেকেঞ্চি আছে নে নাই আৰু অনগোয়িং এছেছমেণ্ট অফ দি ফেমিলিজ ফিনেন্সিয়েল কণ্ডিশ্যন। দুটা কণ্ডিশ্যনত আপোনাৰ বস্তুটো নিৰ্ভৰ কৰিব চাকৰিটো এপ্ৰুভ কৰাৰ পিছতো। এক নম্বৰটো হৈছে আপোনাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াটো আছে নে নাই। ষ্টেট লেভেল কমিটিয়ে এপ্ৰুভ কৰাৰ পিছত যিটোৱে আপোনাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াটো ইণ্ডিকেট কৰিব, কিন্তু আপোনাৰ এপইণ্টমেণ্টটো ডিপেণ্ড কৰিব ভেকেঞ্চি আছে নে নাই আৰু লগতে এছেছমেণ্ট কৰিব কনচাৰ্ণ অথৰিটিয়ে আপোনাৰ ফেমিলিৰ যিটো ফিনেন্সিয়েল কণ্ডিশ্যন সেইটো কেনেকুৱা ধৰণৰ, ইমিডিয়েট ৰিলিফৰ দৰকাৰ আছে নে নাই, সেই বস্তুটো কিন্তু অথৰিটিয়ে এছেছ কৰিব, চালি জাৰি চাব, মনত ৰাখিব। গতিকে এই আলোচনাৰ পৰা দেখা গ'ল যে যদি ষ্টেট লেভেল কমিটিয়ে আপোনাৰ কেছটো ৰেফাৰ কৰিছে বা ৰিকমেণ্ড কৰিছে, এপ্ৰুভ কৰিছে কম্পেনচেশ্যন এপইণ্টমেণ্টৰ কাৰণে, তেতিয়াহ'লে আপোনাৰ চাকৰি পাব পাৰে আপুনি কম্পেনচেশ্যন এপইণ্টমেণ্টৰ গ্ৰাউণ্ডত। কিন্তু ভেকেঞ্চি আছে নে নাই সেইটোৰ ওপৰত ডিপেণ্ড কৰিব আপোনাৰ চাকৰি হ'বনে নাই আৰু ফিনেন্সিয়েল ষ্টেটাছটো কেনেকুৱা আপোনাক ইমিডিয়েট ৰিলিফ দৰকাৰ আছে নে নাই, ফিনেন্সিয়েল ষ্টেটাছটো কিন্তু অথৰিটিয়ে চালি জাৰি চাব, মনত ৰাখিব। চমুকৈ যদি এপ্ৰুভ কৰিছে ষ্টেট লেভেল কমিটিয়ে, তেতিয়াহ'লে আপুনি ধৰি লওক সেইটো এটা পজিটিভ ষ্টেপ, আপোনাৰ সম্ভাৱনা থাকিব চাকৰি পোৱাৰ। কিন্তু লগতে ভেকেঞ্চি আছে নে নাই সেই বিষয়টো গুৰুত্বপূৰ্ণ ভূমিকা ল'ব, লগতে আপোনাৰ ফিনেন্সিয়েল ষ্টেটাছটো কেনেকুৱা সেইটোৱে গুৰুত্বপূৰ্ণ ভূমিকা ল'ব, মনত ৰাখিব। গতিকে এই আলোচনাৰ পৰা আজি অলপ হ'লেও আপোনালোকৰ কিবা এটা লাভ হৈছে বুলি মই আশা কৰিছোঁ। মোৰ বক্তব্য আজি ইমানতে সামৰণি মাৰিছোঁ। পুনৰাই লগ পাম এটা নতুন ভিডিঅ'লৈ, নতুন বিষয়বস্তুলৈ। বিদায় মগাৰ আগতে নতুন দৰ্শকসকলক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, নতুন দৰ্শকসকলে। আৰু যিসকলে অলৰেডি কৰিছে তেওঁলোকক মই পুনৰাই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকলে লাভৱান হৈছে মোৰ চেনেল চাই তেওঁলোকে নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী। আৰু মোৰ ভিডিঅ'সমূহ শেষলৈকে চাব আৰু স্কিপ কৰি সমাপ্ত কৰি নাচাব। তেনেকৈ চালে বুজি পোৱাত জটিল হ'ব পাৰে, কাৰণ এই বিষয়বস্তুবিলাক অলপ আওপকীয়া, আপোনালোকে সকলোৱে জানে। আৰু মোৰ এই বিশেষ অনুৰোধ আপোনালোকে ৰক্ষা কৰিব বুলি মই আশাবাদী। পুনৰাই লগ পাম নতুন ভিডিঅ', নতুন বিষয়বস্তুলৈ। মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী চেনেললৈ এতিয়া বিদায় মাগিছোঁ। নমস্কাৰ।